Hello, guys, সকল মই মনুষা আকো আপোনালোকৰ আগত লৈ আহিছো নতুন এটা ভিডিও আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিওটো চাই আছে তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ঘৰত থাকি থাকি বহুতে আমনি পালো মানে আজি ভাবিছো ঘৰৰ পৰা অলপ বাহিৰত ওলাই যাওঁ মানে অলপ ফুৰি আহো কত ফুৰিব যাওঁ আপোনালোকে চাই থাকিব ঠিক আছে মানে মই অলপ ৰেডি হৈ লওঁ ঠিক আছে আপোনালোকে চাই থাকিব Guys, মই হৈ গলো ৰেডি এতিয়া মানে মই ফুৰিবলৈ যাওঁ অকলে নাযাওঁ ভণ্টি লগত যাওঁ আপোনালোকে চাই থাকিব ঠিক আছে এয়া মই আহি পালো ভণ্টিহঁতৰ ঘৰত এয়া চাওক আমাৰ বৌজনী কেনেকুৱা বহি আছে এয়া ভণ্টি ৰেডি হৈ মোৰ কাৰণে ৰখি আছে এতিয়া মানে মই ওলাই যাওঁ আমি ক'ত যাম আপোনালোকে চাই থাকিব ঠিক আছে আপোনালোকক মই দেখাম মই আজি ক'ত গৈ আছো আপোনালোকে চাই দিব আমাৰ ভিডিঅ'টো আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে আজি আপোনালোকে কৈ দিব ঠিক আছে আমি এতিয়া গৈ আছো টেন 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 ওলাইছোঁ মানে এতিয়া এয়া ওলাইছোঁ চাব আৰু অলপ ইপিনে সিপিনে ঘূৰাই দিম অলপ কেমেৰাটো মানে মই ঠিক আছে আপোনালোকে চাই থাকিব আমি আজি শ্বৰ্টকাট ৰাস্তা দি যাওঁ আৰু ঠিক আছে খেতি খেতি যাম মানে আপোনালোকক দেখাই যাম আমাৰ খেতিটো কেনেকুৱা চাব চবৰে খেতি একে থাকে হ'লেও মানে আমাৰ এইপিনে চাব আমি যেতিয়া কাৰ্বি আংলঙৰ হয় যেতিয়া আপোনালোকে ভাবে কাৰ্বি আংলঙত অলপ পাহাৰ চাহাৰ থাকে ৰব মই সোমাই যাওঁ এতিয়া
নাগদে এ আসা কাজে মই